গগৈ ৰকী বাহিনীৰ আখাত চেচাপানী সলনি নহয় কংগ্ৰেছৰ সভাপতি বিধায়নী নেতা ৰিপুণ দেৱব্ৰতৰ ওপৰত আস্থা অটুট হাইকমাণ্ডৰ ৰাজ্যৰ জ্যেষ্ঠ কংগ্ৰেছকো নালাগে সাল সলনি বিৰোধী দলপতি দেৱব্ৰত শইকীয়াক ক্ষমতাচ্যুত কৰিবলৈ হাইকমাণ্ডক দাবী জনায় ৰকিবুলকে ধৰি ১৩ কংগ্ৰেছী বিধায়কে প্ৰাগ নিউজত এই দাবী পত্ৰৰ ৰাজহুৱা হোৱাৰ পিছতে জোকাৰণি উঠিল কংগ্ৰেছ শিবিৰত একে সময়তে ৰিপুণ বৰাক আঁতৰাই নিজে সভাপতিৰ চকীত বহিবলৈ সাজু বুলি ঘোষণা কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে ইছ্যুটো পাৰিম এইটো মোৰ কনফিডেঞ্চত আছে যদি দায়িত্ব দিয়ে কিমান দূৰ পাৰিব পিছতে গম পাম বুজিছানে অকলে মোক দায়িত্ব দি লগতে আকৌ মোৰ মতে হেৰিও দিব চব নহয় প্ৰত্যাশিতভাৱে গগৈ ৰকী শিবিৰৰ ৰিপুণ দেৱব্ৰত হটাও অভিযানক সহজভাৱে নললে কংগ্ৰেছ মহলে ৰিপুণ দেৱব্ৰতৰ পক্ষত থিয় দিলে জ্যেষ্ঠ কংগ্ৰেছী ডাক্তৰ ভূমিধৰ বৰ্মন ৰিপুণ বৰাই কি বেয়া কাম কৰিছে কওকচোন আৰু বিৰোধী দলপতিজনেতো তেওঁ জনসাধাৰণে তেওঁক বেয়া বুলি নকয় তেওঁৰ কথাটোতো মানুহে বেয়া আকৌ পোৱা নাই গগৈ ডাঙৰীয়াই 86 বছৰ গতিকে গোটেই অসমখন ইবোৰৰ পৰা সিবোৰলৈ ঘূৰাটো প্ৰয়োজন হ'ব তেখেতক মই মোক কোনোবাই বেয়া পাব পাৰে কিন্তু এতিয়া ক্ষমতাকেন্দ্ৰিক ৰাজনীতিৰ পিনে আমি আগবাঢ়ি গৈছোঁ ক্ষমতাকেন্দ্ৰিক ৰাজনীতিটো বৰ ঠিক নহয় এখোজ ওপৰলৈ গৈ ৰকী বাহিনীৰ কু অভিসন্ধিক ৰাজহুৱাকৈ সমালোচনা কৰিলে মৰিয়নীৰ কংগ্ৰেছ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে ইজনে এই গেলা আলু বুলি মই মানে নাম দিছোঁ এই গেলা আলুটোৱে 2016 চনত যেতিয়া 126টা মানে আসনৰ ভিতৰত আমি মাত্ৰ 26 জন বিধায়ক কংগ্ৰেছলৈ জিকি আহিছিলোঁ সেই সময়তো তেওঁ চেষ্টা কৰিছিলে তেওঁ নিজেই মানে দলপতি হোৱা সেই সময়ত মাত্ৰ 2জন বিধায়কে তেওঁ হৈ পেলাই পক্ষত স্বাক্ষৰ দিছিল বাকী 23জনে স্বাক্ষৰ কৰিছিলে দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ পক্ষত সেইকাৰণে দেৱব্ৰত শইকীয়া ডাঙৰীয়া আজি বিৰোধী দল দলপতি হৈ আছে কিন্তু কংগ্ৰেছৰ আবেগ নুশুনি ৰকী বাহিনীয়ে ৰাজীৱ ভৱনত সাক্ষাৎ কৰিলে জয়ৰাম ৰমেশ হৰিশ ৰাৱতক দাবী দেৱব্ৰতক অপসাৰণ কিন্তু গগৈ ৰকী বাহিনীৰ আঘাত চেঁচাপানী ঢালি হৰিশ ৰাৱতে ঘোষণা কৰিলে সলনি নহয় সভাপতি বিৰোধী দলপতি ফেমিলি মে হোতে হে কবি বাত উঠতি হে মেম্বার্স কি লেকিন উসকা সমাধান নিকলতা হে আর ইস সময় চেঞ্জ কি বাত কহি নাই মানে বিলকুল সাফ কর দিয়া হে কি চেঞ্জ কি বাত না কহি গই হে মুঝসে না জো হে চেঞ্জ কা কোই প্রশ্ন ইস সময় হে প্রেসিডেন্ট আর লিডার অফ অপোজিশন ইয়ে দোনো সেন্স নহি হোগা এক বার আচ্ছা সে বল দিজিয়ে মানে কহা কোই চেঞ্জ কি বাত হে নাই প্ৰত্যাশিতভাৱে ৰাৱতৰ ঘোষণাই আশাহত কৰিলে গগৈ ৰকী বাহিনীক এতিয়া কি কৰিব গগৈ ৰকী শিবিৰে হাইকমাণ্ডৰ নিৰ্দেশ মতে দল শক্তিশালী কৰাত লাগিব নে বিসম্বাদ চলাই থাকিব এইলৈ দৃষ্টি ৰাখিছে লাখ লাখ কংগ্ৰেছ কৰ্মীয়ে ভিডিঅ' জাৰ্নেলিষ্ট ৰিপুল আৰু কংকনৰ খোজগৰ ৰমেন কলিতা প্ৰাগ নিউজ